বন্ধুসকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। আজি শুক্ৰবাৰ, খোৱাং বাগানত বজাৰ আছে আৰু বজাৰত যিবিলাক গলি আছে, মানুহ অহা যোৱা কৰে, সেইবিলাকত প্ৰায় বোকা হৈ আছে। এয়া মই দেখুৱাইছোঁ আপোনালোকক, এয়া আৰু এয়া বোকা। তো গতিকে অলপ ৰ'দ দি আছে, ৰ'দ দি থাকিলে কিছু সময়ৰ পাছত মানুহে চলাচল কৰিব পাৰিব, অহা যোৱা হ'ব, সমাগম যেতিয়া বাঢ়িব তেতিয়া নিশ্চয় ভাল হ'ব। আৰু সোমাই আহিয়ে এয়া আমাৰ ৰুবুল ভাইৰ দোকান। আমাৰ ৰুবুল ভাই একেবাৰে ক'লা দেখাইছে ৰ'দৰ পোহৰৰ কাৰণে। ইয়াত আহিব, ভাল ভাল জিন্সৰ পেণ্ট, গৰমত পিন্ধা টি শ্বাৰ্ট, এইবিলাক ভিডিঅ' থ্ৰুৱেদি আহিলে 200 টকাৰ মাল 180 টকাত পাব, ডিছকাউণ্ট দিব। 500 টকাৰ মাল আপোনাৰ 470 টকাত 60 টকাত পাই যাব। যিমান পাৰে সিমান ডিছকাউণ্ট দিব, ক'ব আৰু আপোনাৰ দোকানখন ইউটিউবত পাইছিলোঁ বুলি। এয়া দোকান চেহেৰাটো চাওক মানুহজনৰ, এইজন হাই দোস্ত, অঁ এয়া হাই বুলি ক'লে এইজনে হয় দোকানৰ অনাৰ। তো লগতে মোকো চাই লওক, এয়া মই ভিডিঅ' বনোৱা মানুহজন, গৰমত বহি আছোঁ আৰু। এইখন মোৰ দোকান, গৰমত এইয়া ৰঙা ছাতিটো, এইটো মোৰে দোকান, মাল নাই, এনেই আৰু বহি আছোঁ আৰু। তো যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত আগবঢ়াব পাৰোঁ। আৰু কিহৰ ওপৰত ভিডিঅ' বনালে আপোনালোকে ভাল পাব জনাব। তো ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় অসম।